হেল্ল' ভিউয়াৰ্স, আজি আমি দশম শ্ৰেণী গণিতৰ চেপ্টাৰ 1ৰ পৰা কেইটামান MCQ কোৱেশ্চন লৈ আহিছোঁ। তো বলক ভিডিঅ'টো আৰম্ভ কৰোঁ। কোৱেশ্চন নম্বৰ 1 আছে আমাৰ আগত। ইয়াতে কৈছে যে কিউ যিকোনো এটা যোগাত্মক অখণ্ড সংখ্যা হ'লে 6q + 5 আৰু সেইটো সদায় এটা যোগাত্মক যুগ্ম সংখ্যা নে অযুগ্ম সংখ্যা নে পূৰ্ণবৰ্গ সংখ্যা নে ওপৰৰ এটাও নহয়। ইয়াতে কি কৈছে যে কিউ যিকোনো এটা যোগাত্মক অখণ্ড সংখ্যা মানে কি হ'ব, কিউ ইকুয়াল টু 1 2 3 মানে কিউৰ মান 1ৰ পৰা ষ্টাৰ্ট হ'ব আপ টু ইনফিনিটি। মানে কিউৰ মান 1 লৈ এবাৰ 6q + 5 যিটো আৰ্হি দি আছে ইয়াতে পুট কৰা আৰু দেখা যে যোগাত্মক যুগ্ম সংখ্যা হয় নে অযুগ্ম সংখ্যা হয় নে পূৰ্ণবৰ্গ সংখ্যা হয় নে ওপৰৰ এটাও নহয়। তো ফাৰ্ষ্টত ইয়াতে পুট কৰা, ফাৰ্ষ্টত কিউ ইকুয়াল টু 1 6q + 5 ইয়াতে পুট কৰা, কিউৰ ঠাইত 1টো পুট কৰা, 6 × 1 + 5 6 × 1 6 + 5 11 হ'ব। 11টো কি যুগ্ম নে অযুগ্ম? এইটো অযুগ্ম হ'ব। তেনেহ'লে 1 ল'লে কি হয়, অযুগ্ম হয়। 2 লৈ 6 এবাৰ, 6 × 2 + 5 6 আর 2 গুণে 12 + 5 = 17, এইটো অযুগ্ম হয়। মানে কিউৰ মান যিয়ে লোৱা অযুগ্মই হয়, সেইকাৰণে সেইটো কি হ'ব যে কিউ যিকোনো এটা যোগাত্মক অখণ্ড সংখ্যা হ'লে 6q + 5 আর সেইটো সদায় এটা যোগাত্মক অযুগ্ম সংখ্যা হ'ব। যুগ্ম সংখ্যাটোতো নহবই। পূৰ্ণবৰ্গ সংখ্যা হ'লে কি হ'ব? পূৰ্ণবৰ্গ সংখ্যা হ'লে ডাইৰেক্ট বৰ্গ কৰি যিটো পোৱা যায় সেইটো হ'ব। যেমন 1² = 1, 2² = 4 তেনেকুৱা টাইপ হ'ব লাগিব। তেনেহ'লে এইটো নহয়। তেনেহ'লে কি হ'ব? অযুগ্ম সংখ্যা হ'ব। ইয়াতে আকৌ 6q + 5 নিদি যদি 6q দিলে হয় তেতিয়া কি হ'ল হয়, 6q, তেতিয়া যিয়ে লোৱা সেইটো কি হ'ব, যুগ্ম সংখ্যা হ'ব। ইয়াতে চাবা লাষ্টত যদি অযুগ্ম সংখ্যা থাকে, যদি এই টাইপৰ থাকে প্লাছ দি যদি কিবা এটা দিয়া থাকে, যদি সেইটো অযুগ্ম হয় তেনেহ'লে এইটো অযুগ্ম সংখ্যা হ'ব, যোগাত্মক অযুগ্ম সংখ্যা হ'ব। যদি এইটো যুগ্ম সংখ্যা দিয়া থাকে তেনেহ'লে এইটো যুগ্ম সংখ্যা হ'ব। আৰু এটা কোৱেশ্চন আছে যে ইয়াতে কৈছে ইউক্লিডৰ বিভাজন পৰমিকা মতে দুটা ধনাত্মক অখণ্ড সংখ্যা a আৰু b দিয়া থাকিলে এনে দুটা অদ্বিতীয় অখণ্ড সংখ্যা q আৰু r থাকিব যাতে a নাম্বাৰ অপশন আছে a = bq + r 0 <r <b। বি নাম্বাৰটো আছে a = bq + r 0 <r <b। সি নাম্বাৰটো আছে a = bq + r 0 <r <b। ডি নাম্বাৰটো আছে a = bq + r 0 <r <b। ইউক্লিডৰ বিভাজন পৰমিকা মতে যিটো আমাৰ মেইন মানে ফৰ্মুলাটো আছিল সেইটো কি আছিল সেইটোই সুধিছে। সেইটো আছিল a = bq + r 0 <r <b। মানে 0তকৈ rটো ডাঙৰ বা সমান 0ৰ সমান, কিন্তু rটো সদায় bতকৈ সৰু, মানে bটো সদায় rতকৈ ডাঙৰ হ'ব। তেনেহ'লে এইটো ডাইৰেক্ট ফৰ্মুলাটোৱে দিছে, এইটো ডাইৰেক্ট চি নম্বৰটো হ'ব। ইয়াতে চাবা ইয়াতে কিন্তু <= দিয়া নাই, ইয়াতে <= দুটাতে আছে, এইটো নহয়। ইয়াতে <= ইয়াত আছে, ইয়াত নাই, এইটো নহ'ব। তেনেহ'লে চি নাম্বাৰটো কাৰেক্ট হ'ব। কোৱেশ্চন নম্বৰ 3 আছে আমাৰ আগত। ইয়াতে কৈছে যদি দুটা অখণ্ড সংখ্যা a আৰু bৰ গসাগু আৰু লসাগু ক্ৰমে h আৰু l হয় তেন্তে bৰ মান হ'ব
এ নাম্বাৰটো আছে AL/H, বি নাম্বাৰটো আছে AH/L, চি নাম্বাৰটো আছে HL/A, ডি নাম্বাৰ আছে এটাও নহয়। কি কৈছে দুটা অখণ্ড সংখ্যা A আৰু B ৰ গসাগু আৰু লসাগু ক্ৰমে H আৰু L। A আৰু B ৰ গসাগু কি আছে H, লসাগু কি আছে L, তেন্তে B ৰ মান কি হ'ব? আমি এটা ফৰ্মুলা পাইছিলোঁ যে গসাউ ইনটু লসাগু ইকুয়াল টু সংখ্যা দুটাৰ পূৰণফল। তেনেহ'লে ইয়াতে A আৰু B ৰ গসাগু দি আছে H, ইয়াতে বহুৱা ইনটু লসাগু কি আছে L, সংখ্যা দুটাৰ পূৰণফল, সংখ্যা দুটা কি আছে A আৰু B, এই দুটা পূৰণ কৰি দিয়া। তেনেহ'লে কি হ'ব HL ইকুয়াল টু AB। বিৰ মানটো যেহেতু উলিয়াব কৈছে তেনেহ'লে বিটো এই চাইডত ৰাখা, এটো ইফালে লৈ আহা। নহ'লে কি হ'ব HL ইফালে এটো বিৰ লগত পূৰণ হৈ আছে, ইয়াতে আহিলে ভাগ হ'ব, ইয়াতে অকল B থাকিব। নহ'লে B ইকুয়াল টু কি পালো HL/A, ইয়াতে HL/A ক'ত আছে? ইয়াতে আছে। তেনেহ'লে এনসাৰটো হ'ব চি নাম্বাৰটো কাৰেক্ট। কোৱেশ্চন নম্বৰ 4 আছে আমাৰ আগত। ইয়াতে কৈছে যে দুটা ক্ৰমিক স্বাভাৱিক সংখ্যাৰ গসাগু হ'ল A নাম্বাৰটো আছে 1, B নাম্বাৰটো আছে 2, C নাম্বাৰটো আছে 3, D নাম্বাৰটো আছে 4। কি কৈছে দুটা ক্ৰমিক স্বাভাৱিক সংখ্যা। স্বাভাৱিক সংখ্যা মানে কি 1, 2, 3, 4 ... ক্ৰমিক স্বাভাৱিক সংখ্যাৰ গসাগু মানে ক্ৰমিক স্বাভাৱিক মানে ওচৰা ওচৰি থকা দুটা সংখ্যাৰ গসাগু কি হ'ব? সাপোজ 3 আৰু 4 লোৱা, 3 ইকুয়ালস টু 3 into 1, 4 ইকুয়াল টু 2 into 2 into 1। ইয়াতে কৰি চাবা 3 মৌলিক উৎপাদক কৰিলে কি হ'ব? 3 1 হ'ব, 4 কৰিলে 2 দি 2 বাৰ যাব, আকৌ 2 দি 1। নহ'লে 4 2 into 2 into 1, 3 3 into 1। ইয়াতে মিল কি আছে? 1 এটা মিল আছে, যেটো মিল থাকে সেইটোৱে গসাগু হয়। তেনেহ'লে ইয়াতে এনসাৰ কোনটো শুদ্ধ হ'ব? A নাম্বাৰটোত কি আছে 1 আছে, তেনেহ'লে এইটো শুদ্ধ হ'ব। যদি দুটা ক্ৰমিক স্বাভাৱিক সংখ্যাৰ যদি গসাগু যদি উলিয়াব দিয়ে তেন্তে এইটো সদায় 1 হ'ব। এইটো মনত ৰাখিবা যে যদি দুটা ক্ৰমিক সংখ্যাৰ যদি গসাগু উলিয়াব দিয়ে তেনেহ'লে এইটো 1 হয়, সদায় 1 হয় এইটো। কোৱেশ্চন নম্বৰ 5 আছে আমাৰ আগত। ইয়াতে কৈছে যে এটা পৰিমেয় সংখ্যাৰ দশমিক বিস্তৃতি অপৰিসমাপ্ত বা নিৰৱধি আৰু পৌনঃপুনিক হ'ব যেতিয়া ইয়াতে হ'ব যেতিয়া ড্যাশ আৰ্হিৰ হয়। নহ'লে A নাম্বাৰটো আছে 3 power n 5 power m, B নাম্বাৰটো আছে 2 power m 5 power n, C নাম্বাৰটো আছে 2 power n 5 power m, D নাম্বাৰ আছে এটাও নহয়। এইটো এটা ফৰ্মুলা হয়, এইটো কিতাপত চাবা আছে যে পৰিমেয় সংখ্যাৰ দশমিক বিস্তৃতি অপৰিসমাপ্ত বা নিৰৱধি আৰু পৌনঃপুনিক কেতিয়া হয়? যেতিয়া 2n power n 5 power m যেতিয়া এই আৰ্হিৰ থাকে তেতিয়া সেইটো অপৰিসমাপ্ত বা নিৰৱধি পৌনঃপুনিক হ'ব। ইয়াতে কিন্তু ওলোটাকৈ দিয়া আছে, এইটো ভালকৈ চাবা। 2 ৰ ওপৰত n থাকে, 5 ৰ ওপৰত m থাকে। কেতিয়াবা 2 ৰ ওপৰত m দিব, 5 ৰ ওপৰত n দিব, সেইটো কিন্তু নহ'ব। এইটো ভালকৈ চাবা। 2 ৰ ওপৰত n থাকিব, 5 ৰ ওপৰত m থাকিব, সেইটো হ'ব। এইটো ভালকৈ চাবা। এই চেপ্টাৰৰ পৰা আৰু কেইটামান MCQ আছে, সেইবিলাক আমি নেক্সট ভিডিঅ'ত আলোচনা কৰিম।